ইউনিক আইডেন্টিটি, আধার কার্ডৰ যিটো অথৰিটি, ইউনিক আইডেন্টিটি যিটো অথৰিটি আছে, তেওঁলোকক নিৰ্দেশ দিছে যে অসমৰ বন্ধ হৈ থকা আধাৰ কাৰ্ডসমূহ মুকলি কৰি দিব লাগে। আৰু যাৰ আধাৰ কাৰ্ডৰ যোন যোগ্য ব্যক্তি, যাৰ পৰা আমি বায়োমেট্রিক্স সেই সময়ত লৈছিলোঁ, এই 9,35,682 গৰাকী ব্যক্তিক আধাৰ কাৰ্ডসমূহ উভতাই দিব লাগে আৰু তেওঁলোকক আধাৰ কাৰ্ড লোৱাত যি বাধা আছিল সেই বাধা ভাৰত চৰকাৰে আনুষ্ঠানিকভাৱে প্ৰত্যাহাৰ কৰিছে।